অনাৰ্বল এম এল এ। মাননীয় অধ্যক্ষ মহোদয়, মোৰ যিটো প্ৰশ্ন চন্দ্ৰমোহন পাটোৱাৰী বনমন্ত্ৰী, সেইটো হৈছে কি, সিদিনাখন তেখেতে মোৰ সমষ্টিৰ টোপাতলিত মানে বৃক্ষৰোপণৰ কাৰণে গৈছিলে, মোক তাৰ মানুহে কৈছিলে আপুনি আহিব নেকি, মই ক'লোঁ মই নেযাওঁ, তেওঁ সহযোগিতা মই নকৰোঁ, এইকাৰণেই নকৰোঁ, এক বছৰ হ'ল সোণাপুৰ ৰেঞ্জাৰগৰাকীক সলনি কৰিবৰ কাৰণে তেওঁক বোধহয় এশবাৰমান ক'লোঁ, তেওঁ আজিলৈকে তেওঁ সলনি কৰি দিয়া নাই। সেইজনে বনমন্ত্ৰীৰ লগত গৈ খাৰা হৈ মই গছপুলি ৰুম তাত টপাতলিত, নেযাওঁ তোমালোক যাবা, মই নেযাওঁ, এটা হ'ল সেইটো। দুই নম্বৰ কথাটো হৈছে কি, শুক্লা বৈদ্যই যি ঠাইত গছপুলি ৰুইছিল বুলি মই গৈ গম পাইছিলোঁ 8 লাখ টকাৰ, এটা গছপুলি সেই জেগাত নাই, এটাও নাই। আৰু সেই জেগাতেই সেই ঠাইতে বন বিভাগে বনমন্ত্ৰীক লৈ গৈ আকৌ গছপুলি ৰোপণৰ ব্যৱস্থা কৰিছে। গছ কথাটো যদি বন্ধ নকৰে গছপুলি ৰুই লাভ কি হ'ব, 8 লাখ টকাৰ গছৰ এটা পুলি নাই, গছপুলি লগাব কি, গছ কথাটো বন্ধ কৰিব লাগে। এনেকুৱা হৈছে, ৰাস্তাৰ কিনাৰৰ গছ কিনিবা দেখা পাব আপুনি, ভিতৰত ফুটবল খেলিব পাৰে হাতীয়ে, গছ শেষ, বনঞ্চ শেষ, আম চাঙৰ কাৰণে মই লাগি আছোঁ, জুৰি আছোঁ আজি অত বছৰে। এতিয়া মই ভৱেশ কলিতাৰ লগত কথা পাতিছোঁ, তেখেতৰ লগত ধৰক হিতেন গোস্বামীৰ কথা পাতিছোঁ, মোৰ উত্তৰ ইয়াত নাই, তেখেতে কি উত্তৰ দিছে ইয়াত পোৱা নাই, মই লেপটপত পোৱা নাই, মই সেইকাৰণে ধৰি লৈছোঁ তেওঁ কিবা এটা উত্তৰ দিছে, সেই উত্তৰটো কেতিয়াও মোৰ নিশ্চয় সন্তোষজনক নহ'ব। মই কৈছোঁ যদি গছপুলি ৰুব লাগে, গছপুলি যদি ৰুব লাগে ষ্টাৰ চিমেণ্ট উচ্ছেদ কৰক, উচ্ছেদ কৰি তাত গছপুলি ৰুক, চাৰিওফালে গছ গছনি, কটনী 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 বিল, নাগাজান, বমানী, এক মিনিট এক মিনিট এক মিনিট, বমানী এই 3-4খন বিল ফুটি পেলাইছে, ষ্টাৰ চিমেণ্টৰ বায়ু হেৰিয়ে ধূলি মাকতিয়ে ফুটি পেলাইছে, আকৌ পবিতৰ তাৰপৰা আমাৰ চামতাৰ পৰা 14 কিলোমিটাৰ, আৰু নাৰাঙ্গীৰ পৰা 32 কিলোমিটাৰ যোৱা ৰাস্তাটো গোটেই বৰবাদ কৰি পেলাইছে ষ্টাৰ চিমেণ্টে। আৰু গছপুলি ৰুলে তেনেকুৱা ঠাইতে ৰুব লাগে য'ত কটনী বিল আছে, য'ত বমানী বিল আছে, য'ত নাগাজান আছে, তাত গছপুলি নৰুই পেলাই টপা তুলি ৰুইছে, আপত্তি নাই, সেই সেই ঠাইটো ৰক, গছপুলি ৰোৱাত মোৰ আপত্তি নাই, মই আপত্তি কৰা নাই, কিন্তু গছপুলিবিলাকৰ সংৰক্ষণ কৰিব লাগিব, গছপুলি ৰুই দিলেই নহ'ব, গছপুলিবিলাক যদি নোহোৱা হৈ যায় তেতিয়া সেই গছপুলি ৰুই পইচা কৰি লাখ লাখ কোটি কোটি টকা খৰচ কৰি কি লাভ আছে, এই বৰবাদ নহ'ব জানো পইচাবিলাক, গছপুলি ৰুই থাকক, মই সমৰ্থন দিম, গছ ধন্যবাদ, সংৰক্ষণ কৰিব নোৱাৰিলে গছপুলি ৰুই লাভ নাই, ধন্যবাদ, এইখিনিয়ে ক'ব ধন্যবাদ, অনুৰূপ এম এল এ ইজ ৰাইট, অনুৰূপ মিনিষ্টাৰ, অনুৰূপ এম এল এ ইজ ৰাইট, কিবা ক'ব মাননীয়।